বিজেপিও নহয়, কংগ্রেসও নহয়, এজিপিও নহয়, আর ওটা কি নতুন লাইসেন্স কি নাম, হ্যাঁ কিবা ফটুয়া পার্টি, এটা কি নাম, কেজেপি ন। মই সেইবিলাক একো নহয়, আমি সোশ্যাল লেফটিষ্ট, মই মানুহৰ কাৰণে কাম কৰোঁ। নমস্কাৰ, আনঅফিচিয়েল ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। মই গুঞ্জন বৰা আৰু আজিৰ বিষয়টো হৈছে যিটো বিষয়ে বৰ্তমান অসম জ্বলাই আছে, আৰু সেই বিষয়টো হৈছে জুবিন গাৰ্গে কৈছে অসম জাতীয় পৰিষদ এটা ফটুৱা দল। আৰু এই বিষয়টো যিহেতু ইতিমধ্যে সকলোতে চৰ্চা চলি আছে, সকলোৱে নিজৰ নিজৰ বক্তব্য দাঙি ধৰিছে, মই ভাবিলোঁ ময়ো মোৰ বক্তব্য দাঙি ধৰিছোঁ আৰু স্বাগতম জনাইছোঁ আপোনালোকক এই ভিডিঅ'ৰ মাজলৈ। আৰু আপোনালোকে যদি মোৰ চেনেললৈ প্ৰথমবাৰ আহিছে, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো টিপিবলৈ নাপাহৰিব। মই আপোনালোকক পোনে পোনে এটাই প্ৰশ্ন সুধিব বিচাৰিছোঁ, সেইটো হৈছে যে জুবিন গাৰ্গক আপোনালোকে কি হিচাপে বিচাৰে, এগৰাকী কণ্ঠশিল্পী হিচাপে, এগৰাকী অভিনেতা হিচাপে, নে অসমৰ অভিভাৱক হিচাপে? জুবিন গাৰ্গ বৰ্তমান আমি সকলোৱে জানো, জুবিন গাৰ্গৰ নিচিনাকৈ গান গাব পৰা বৰ্তমান অসমত আৰু এজন কোনো নাই, আৰু অভিনয়ো তেওঁ বৰ্তমান আগতে কিছু কমকৈ কৰিছিল যদিও এতিয়া যি অভিনয় কৰিছে সকলোৱে ভাল পাবলৈ আৰম্ভ কৰিছে, আৰু আমিও ভাল পাওঁ। আৰু জুবিন গাৰ্গৰ গান নুশুনাকৈ আমাৰ হয়তো এটাও দিন পাৰ নহয়। কিন্তু কথা হ'ল যে জুবিন গাৰ্গে বৰ্তমান এনে কিছুমান বিতৰ্কৰ মাজলৈ নিজকে টানি ল'বলৈ বিচাৰিছে, এনে কিছুমান বিতৰ্কত সোমাই যাবলৈ নিজে বিচাৰিছে যিবোৰ আমি কেতিয়াও জুবিন গাৰ্গৰ পৰা আশা নকৰোঁ। কাৰণ জুবিন গাৰ্গক আমি এগৰাকী কণ্ঠশিল্পী হিচাপে বা এগৰাকী অভিনেতা হিচাপেই বিচাৰোঁ। আৰু দ্বিতীয় কথাটো হ'ল যে জুবিন গাৰ্গক যদি কোনো ব্যক্তিয়ে আক্ৰমণ কৰে, বেয়াকৈ কয়, আমি কিন্তু ভাল নাপাওঁ। কিন্তু এই ক্ষেত্ৰত অকল জুবিন গাৰ্গক বেয়াকৈ কোৱা মানুহজনৰে দোষ নেকি? জুবিন গাৰ্গৰ গাত অকণো দোষ নাই নেকি? তেনেকুৱা নহয়, জুবিন গাৰ্গৰ গাত দোষ আছে। আমি জুবিন গাৰ্গক সমৰ্থন কৰোঁ, জুবিন গাৰ্গক আমি অনুৰাগী, কিন্তু অনুৰাগী এজন সঁচা অনুৰাগী আমি কেতিয়া হ'ম? যেতিয়া জুবিন গাৰ্গে বা অন্য এজন যাক আমি যাৰ আমি অনুৰাগী হিচাপে থাকোঁ, সেইজন ব্যক্তিয়ে সঁচা বা শুদ্ধ কৰা কামটো আমি সমৰ্থন কৰোঁ, আৰু যিটো মিছা কথা কয় বা যিটো গ্ৰহণযোগ্য নহয় সমাজৰ বাবে, সেইটো আমি বেয়া বুলি আমি তেওঁক জনাব পাৰোঁ, সেইজনকহে আমি প্ৰকৃত অনুৰাগী বা প্ৰকৃত সমৰ্থনকাৰী বুলি ক'ব পাৰোঁ। কিন্তু আমি যদি প্ৰত্যেকটো কথাতে আমি সমৰ্থন কৰি যাওঁ, প্ৰত্যেকটো কথাতে আমি হয় হুজুৰ এনেকৈ কৰি যাওঁ, কিন্তু সেই মানুহজনৰ অহংকাৰটো অকণমান বাঢ়ি যায় আৰু যি টি কৰিবলৈ আৰম্ভ কৰে, যাৰ ফলত এটা সময়ত সকলোৱে তেওঁক বেয়া পাবলৈ আৰম্ভ কৰে, যিটো আমি জুবিন গাৰ্গৰ ক্ষেত্ৰত আমি কৰিবলৈ বিচৰা নাই। কিন্তু জুবিন গাৰ্গৰ কিছুমান এনেকুৱা যি আজিকালি ছ'চিয়েল মিডিয়াত শুনি থাকোঁ যে অন্ধভক্ত বা ভক্ত, জয় জুবিনদা বুলি যিকোনো এটা পোষ্ট দিলে জয় জুবিনদা লিখি দিয়ে, কিন্তু ভিতৰত কি আছে সেই বস্তুটো নেদেখে। এই পোষ্টটো বা এই শব্দখিনি শুনি হয়তো আপুনি মোক এই ভিডিঅ'ত গালি পাৰিব পাৰে, কিন্তু গালি পৰাৰ আগতে ভিডিঅ'টো চাই ল'ব, তাৰপিছত গালি গালাজ কৰিব। আপোনাক মই কৈছোঁৱেই যে আপুনি জুবিন গাৰ্গক খুব ভাল পায়, কিন্তু জুবিন গাৰ্গক অন্ধভাৱে ভাল নাপাব যাতে তেওঁ কৰা বেয়া কামটোও আপুনি হয় বুলি কয়। যদি তেনেকৈ কৰি থাকে কৰি থাকে কৰি থাকে, এটা সময়ত জুবিন গাৰ্গে ভাবিব যে হয়, মই যিয়ে কৰোঁ সকলোৱে শুদ্ধ। এটা কথা চাওক, কালি জুবিন গাৰ্গে এটা ৰাজনৈতিক দলক ফটুৱা দল বুলি ক'লে। সেই ৰাজনৈতিক দলটোক আমি কেনেকৈ ফটুৱা বুলি ক'ম বা কিয় ফটুৱা বুলি ক'ম? সেই দলটোৰ অসমৰ ভূমিকা কি, অসমত ভূমিকা কি? সেই দলটো নতুনকৈ জন্ম হৈছেহে যোৱাবাৰ, তেওঁক আমি কাম কৰিবলৈ সুবিধা দিছোঁ জানো, কাম কৰিবলৈ তেওঁলোকক আমি সুবিধা দিয়া নাই। সেই ক্ষেত্ৰত আমি কেনেকৈ সেই দলটোক ফটুৱা বুলি ক'ম? আৰু সেই দলটোত একেবাৰে অশিক্ষিত মানুহটো নাই, বহু শিক্ষিত মানুহ আছে, সেই শিক্ষিত মানুহবোৰ কি ফটুৱা নেকি? বা সেই দলটোক যিসকলে ভোট দিছিলে, হয়তো লুইন জ্যোতি গগৈ সেই সময়ত তেওঁ সভাপতি আছিলে বা তেওঁ ভোটত হাৰিবও পাৰে, কিন্তু তেওঁকতো এজনে হ'লেও ভোট দিছে বা দহজনে এশ দুজনে হাজাৰজনে হ'লেও ভোট দিছে। সেই মানুহজনক ভোট দিয়া মানুহখিনি বা সেই দলটোক ভোট দিয়া মানুহখিনি ফটুৱা নেকি? জুবিন গাৰ্গে কিছুমান কথা ভাবি চিন্তি কোৱাটো উচিত, আৰু এনেবোৰ কথা যেতিয়া জুবিন গাৰ্গে কৈ দিয়ে, তেতিয়া সামাজিক মাধ্যমত জুবিন গাৰ্গক বিভিন্ন ধৰণৰ লোকে গালি গালাজ কৰে। আৰু মই এইটো কথা দেখি আছোঁ যে সেই দলৰ এজন লোকে জুবিন গাৰ্গক বিভিন্ন ধৰণৰ কেলেংকাৰীৰ লগত এতিয়া সাঙুৰিছে বা বিভিন্ন ধৰণৰ কথা কৈ জুবিন গাৰ্গক বেয়াকৈ কৈ আছে, যিটো আমি ভাল পোৱা নাই, সেইটো হ'ব নালাগিছিল। কিন্তু হ'ল কেনেকৈ হ'ল? জুবিন গাৰ্গে সেই বিপদটো নিজে চপাই আনিছে। যোৱাকালি জুবিন গাৰ্গক কলৈ মাতিছিলে? কটন কলেজলৈ। কটন কলেজৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত তেওঁ বাৰ্তালাপ কৰি আছিল, তাৰ মাজতে তেওঁ নিজে কৈ দিলে যে মই এজিপিও নহয়, বিজেপিও নহয়, তাৰপিছত আৰু এটা অন্য দল কি বুলি কওঁতে মই আপোনাক ভিডিঅ'টো দেখাই দিছোঁ, চাই লওক এবাৰ। আই এম এ ছ'চিয়েল লেফটিষ্ট, মই বিজেপিও নহয়, কংগ্ৰেছো নহয়,
এ জিপিউ নহয় আৰু এটা কি নতুন ওলাইছিলে যে কি নাম হ্যাঁ কিবা ফটোয়া পাৰ্টি এটা যে কি নাম কেজেপি ন আৰু আপোনালোকে ইতিমধ্যে ভিডিঅ'টো চালে আৰু গম পাইছে যে জুবিন গাৰ্গে কৈছে যে সেই দলটো ফটোয়া আৰু এজনে কৈছে যে অসম জাতীয় পৰিষদ অ এটো ফটোয়াৰ দল কিন্তু কেনেকৈ ফটোয়া হল আৰু জুবিন গাৰ্গে যদি সঁচাকৈ সেই কথাটো শুদ্ধকৈ কৈছিলে সেই কথাটো তেওঁ কোৱাৰ অৰ্থ আছে তেনেহ'লে তেওঁৰ পত্নীয়ে গৰিমা শইকীয়া গাৰ্গে তেওঁক কিয় বাধা দিছিলে সেই কথাটো ক'বলৈ গৰিমা শইকীয়া গাৰ্গটো এগৰাকী শিক্ষিত মহিলা আৰু অসমত তেওঁৰো যথেষ্ট ভূমিকা আছে যদি আপুনি জুবিন গাৰ্গে কোৱা কথাটোত সমৰ্থন কৰিছে তেনেহ'লে গৰিমা শইকীয়া গাৰ্গে যে তেওঁক সেই কথাটো নক'বলৈ বাধা দিছিল সেই কথাটোত আপুনি কি ক'ব যে গৰিমা শইকীয়া গাৰ্গৰ কি ভুল আছিল নেকি নহয় তেওঁ ভুল নাই ভুল আছিল জুবিন গাৰ্গৰ কাৰণ তেওঁ বিভিন্ন ধৰণৰ মাজত কথাৰ মাজত সোমাই যায় যিটো তেওঁ সোমাবলৈ প্ৰয়োজনেই নাই তেওঁ এগৰাকী অভিনেতা এগৰাকী কণ্ঠশিল্পী তেওঁ শিল্পী হিচাপে যথেষ্ট শ্ৰদ্ধা কৰোঁ মই আগতেই কৈছোঁ জুবিন গাৰ্গৰ গীত নুশুনাকৈ হয়তো আমাৰ এটা দিনো পাৰ হোৱা নাই আমাৰ শৈশৱ আমি যেতিয়া সৰু আছিলোঁ সৰুকালৰ পৰা জুবিন গাৰ্গৰ গান শুনিছোঁ আজিও জুবিন গাৰ্গক ভাল পাওঁ আৰু অসমত জুবিন গাৰ্গৰ দৰে বৰ্তমান কোনো এজন নাই ভূপেন হাজৰিকাৰ পিছতে কিন্তু জুবিন গাৰ্গে বৰ্তমান অসমত সংগীতৰ কিন্তু মূল খুঁটি হিচাপে থিয় হৈ আছে কিন্তু জুবিন গাৰ্গক আমি ইমানেই বেছি উঠাই দিছোঁ ইমানেই বেছি ওপৰলৈ লৈ গৈছোঁ কেতিয়াবা আপুনি চাওক আপোনাৰ মা যিসকলে জুবিনৰ অন্ধ সমৰ্থক বুলি কয় বা জুবিন গাৰ্গক জয় জুবিন দা চিঞৰি থাকে আপোনাৰ মা দেউতা এখন ফাংচনত গৈছে জুবিন গাৰ্গ আহিব 10 বজাত সময় দিছে আপোনাৰ বুঢ়া মা দেউতা জুবিন গাৰ্গক চাবলৈ ৰখি আছে কাৰণ জুবিন গাৰ্গে এনে কিছুমান হৰিনাম গাই থৈছে এনে কিছুমান ভাল গান গাই থৈছে যে ডেকা বুঢ়া সকলোৱেও ভাল পায় কিন্তু আপুনি দেখিব যে জুবিন গাৰ্গ ষ্টেজত নুঠেহে নুঠে 12 বাজি গ'ল 1 বাজি গ'ল 2 বাজি গ'ল কিন্তু জুবিন গাৰ্গ ষ্টেজত নুঠে তাৰপিছত কোনোবা এজনে হয়তো জুবিন গাৰ্গক ধৰি মেলি উঠাই লৈ আহে কিন্তু সেইটো আপুনি ভাল পাই জানো সেই কথাটো আপুনি জয় জুবিন দা বুলি ক'বনে কাৰণ সন্মুখত আপোনাৰ মা বা দেউতা বহি আছে জুবিন গাৰ্গক চাবলৈ অস্বস্তি পাই গৈছে কিন্তু জুবিন গাৰ্গ নুঠে তেওঁ মদ খাই মাতলামি কৰিছে সেই কথাটো আপুনি কিয় সমৰ্থন কৰিব যেতিয়া আপুনি সকলোৱে আমি জুবিন গাৰ্গক ভাল পোৱা মানুহখিনিয়ে সেই কথাটো কম যে হয় জুবিন দা আপুনি বেয়া কাম কৰিছে আপুনি এনেকুৱা কাম নকৰিব আপোনাৰ স্বাস্থ্যৰ কথাও চিন্তা কৰক অন্যান্য লোকৰ কথাও চিন্তা কৰক কাৰণ জুবিন গাৰ্গ আহিলে 10 লাখ টকা দিব লাগে বহুত টকাৰ প্ৰয়োজন সেই ফাংচনখন যদি জুবিন গাৰ্গ নাগাওঁ বা 2টা 3টা গান গাই গুচি যায় কিন্তু বহু মানুহৰ ফাংচনখন এদিন কিন্তু তাৰ আগতে এবছৰ 6মাহ 3মাহ 2মাহ বহুত বেছি কষ্ট কৰিব লাগে আৰু ফাংচনৰ 2-4দিন আগৰ কথা সেইটো আপোনালোকে যদি নিজে এৰেঞ্জ কৰিছে গম পায়েই গতিকে এই ক্ষেত্ৰত আপোনালোকে অকণমান সজাগ হ'ব লাগে যিসকল জুবিন গাৰ্গৰ সমৰ্থনকাৰী মই জুবিন গাৰ্গক ভাল পাওঁ এগৰাকী জুবিন গাৰ্গৰ সঁচা অৰ্থত অনুৰাগী কাৰণ তেওঁক বহুত ভাল পাওঁ আৰু জুবিন গাৰ্গক মই যিমানখিনি লগ পাইছোঁ আপুনি হয়তো বেয়াকৈ লিখা মানুহজনে মোৰ ভিডিঅ'টোত আপুনি হয়তো সিমানকৈ জুবিন গাৰ্গক লগ পোৱা নাই মই বহুবাৰ লগ পাইছোঁ প্ৰত্যেক দিনাই এটা সময়ত লগ পাইছোঁ 2-4দিন 10দিনলৈ লগ পাইছোঁ কণ্টিনিউ লগ পাইছোঁ জুবিন গাৰ্গৰ লগত বিভিন্ন এটা বিষয়ৰ ওপৰত কথা পাতিছোঁ শ্বুটিং কৰিছোঁ এটা চেনেলত আমি ওলাইছোঁ গতিকে জুবিন গাৰ্গক আপোনাতকৈ মই হয়তো অকণমান বেছিকৈ ভাল পাওঁ কিন্তু জুবিন গাৰ্গক ভাল পাওঁ বুলিয়ে যে তেওঁ অন্য এজন মানুহক অন্য এজন মানুহৰ যি আৱেগত আঘাত কৰিব সেই কথাটো কিন্তু সমৰ্থন নকৰোঁ আৰু আপুনিও সেই কথাটো নকৰিব পৰাপক্ষত তেতিয়া জুবিন গাৰ্গে হয়তো এই কথাটো নকৰিব কাৰণ চাওক এতিয়া জুবিন গাৰ্গক মানুহে কিমান বেয়াকৈ কৈছে জুবিন গাৰ্গ বিজেপিৰ এজেণ্ট বুলি কৈছে সেই কথাটো হয় নে নহয় মই নাজানো কিন্তু সেই কথাটো তেওঁ কিয় শুনিব লগা হ'ল কাৰণ জুবিন গাৰ্গে নিজেই সেই বিপদটো মাতি আনিছে আৰু ইমানেই এইখিনি কথা ক'লোঁ হয়তো আপোনালোকে মোৰ ভিডিঅ'টো কিছুমানে ভাল পালে কিছুমানে হয়তো বেয়া পালে যদি ভাল পালে এটা লাইক শ্বেয়াৰ বা আনলৈ বুলি আগবঢ়াই দিব বুলি আশা কৰিলোঁ আৰু ভিডিঅ'টো ইমানতে সামৰণি কৰিলোঁ এইটো এটা অসম জ্বলি থকা টপিক জুবিন গাৰ্গৰ বিষয়ে মই সামান্য অকণমান সময় ভিডিঅ' এটা বনাই দিলোঁ আপোনালোকে যদি ভাল পায় অনুগ্ৰহ কৰি ছাপোৰ্ট কৰিব আৰু এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো আনঅফিচিয়েল উইথ গুঞ্জন বৰা এবাৰ ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ বাই বাই গুড নাইট